পাত্র মন্তি দেখিতে সঙ্গে চলে পাত্র মন্তি দেখিতে এহি মতে পাইলা গোয়া ভার রাম হরি রাম হরি বুরানি রন্ত রাম হরি রাম হরি সেনাপতি ৰিপুঞ্জয় মন্ত্ৰীবৰ মহাৰাজ ৰাজকীয় যজ্ঞ কৰি সমাপন সুখী হলো মই আনন্দ লভিলো অতিকে একমাত্ৰ শিৱপুত্ৰ গণেশৰ বাদে সকলো দেৱতা তুষ্ট হল গণেশকে যজ্ঞৰ অগ্ৰভাগে নিদিয়া হেতুকে ৰুষ্ট হৈ যজ্ঞ মণ্ডপত কৰিলে ভীষণ প্ৰতিজ্ঞা লবলৈ প্ৰতিশোধ মোৰ ওপৰত মহাৰাজ নকৰো ভয় মই ক্ষুদ্ৰ দেৱতাৰ প্ৰতি নকপে হিয়া মোৰ তাৰ আস্ফালনে মহারাজ মন্ত্ৰীবৰ হরি ভক্ত আপনি নাই কোনো চিন্তা গণেশৰ প্ৰতি হরি যার সহায় তুষ্য অতি ক্ষুদ্র দেবতা ধন্য ধন্য আজি অযোধ্যা নগরী রাজসূয় যজ্ঞ কৰি সমাপন অতুলনীয় কীৰ্তি ৰাখিলে ধৰাত মন্ত্ৰীবৰ মহারাজ প্ৰজাৰ পালক মই প্ৰজাৰ সেৱক প্ৰজাৰ সুখ শান্তি মোৰ জীৱনৰ একমাত্ৰ কাম্য চাব যাতে মন্ত্ৰীবৰ আমাৰ ৰাজ্যত কোনো প্ৰজাই অভাৱ অনাটনত ভুগিব লগা নহয় সন্ধ্যা পুৱা সকলো প্ৰজাই ঘৰে ঘৰে কৰে যেন হৰিৰ কীৰ্তন তাৰ বাবে আপুনি কোনো চিন্তা নকৰিব মহাৰাজ মন্ত্ৰীবৰ অযোধ্যাৰে প্ৰতি ঘৰে ঘৰে পুৱা সন্ধ্যা বেলা হৰি গীতৰ ধ্বনিত হয় মুখৰিত আৰু মুখৰিত মহাৰাজ আপোনাৰ গুণানুকীৰ্তনত সেয়ে মোৰ অপাৰ আনন্দ সেয়ে মোৰ স্বৰ্গ হোক মহাৰাজ মন্ত্ৰীবৰ মহাৰাজ ব্যস্ত থাকি এই ৰাজ্য শাসন আৰু বিষয় ভোগত মন মোৰ হৈছে আবদ্ধ সেই হেতু ইচ্ছা হয় মোৰ মৃগয়াৰ প্ৰতি আপুনি কেনে দেখে মন্ত্ৰীবৰ মহাৰাজ মন্ত্ৰীবৰ মৃগয়া যেনেকৈ হামুদৰ বস্তু বিঘিনিও আছে তাত তেনেকৈ আপোনাৰ যদি ইচ্ছা হৈছে আমিও জনাইছো সন্মতি নে কি কৰি পুঞ্জয় সেনাপতি ৰিপুঞ্জয় মহারাজ কালিলৈ প্ৰভাততে যাত্ৰা কৰি মই মৃগয়াৰ হেতু গতিকে ৰথি মৃগয়াৰ সকলো সম্ভাৰ প্ৰস্তুত কৰি ৰাখিব তাৰ বাবে কোনো চিন্তা নকৰিব মহাৰাজ মই মৃগয়াৰ সকলো সম্ভাৰ কৰিম প্ৰস্তুত
মন্দিবৰ মহাৰাজ আজিলৈ সভা ইমানতেই ভংগ কৰা হওক। ভাল মহাৰাজ।